কম বেছি সকলোৱে বেনাৰ দেখা পাইছে মানে বিজ্ঞাপনৰ বেনাৰ দেখা পাইছে কিন্তু কেনেকৈ সেই বেনাৰবোৰ প্ৰিন্ট কৰা হয় মই আজি আপোনালোকক দেখাম। হেল্ল' বন্ধুসকল, মোৰ নাম মালেক, মোৰ লগত আছে লিলিমাষ্টাৰ আৰু মই আছোঁ আপোনাৰ লগত। তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু বেনাৰ এটা কেনেকৈ প্ৰিন্ট কৰা হয় বা কোনটো মেচিনৰ সহায়ত প্ৰিন্ট কৰা হয় সেই সকলোখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। বন্ধুসকল, এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা অনুৰোধ কৰোঁ যে আপোনালোকে যদি আগতে এই চেনেলটো বা টেকনিকেল এনালাইচিছ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আপোনালোকে এই চেনেলটো বা টেকনিকেল এনালাইচিছ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ আৰু তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে কাষত নটিফিকেশ্যনৰ আইকনটো প্ৰেছ কৰি দিব। আৰু বন্ধুসকল, মোৰ লগতে আপোনালোকে চাওক যে কেনেকৈ এটা বেনাৰ বা বিজ্ঞাপনৰ বেনাৰ প্ৰিণ্ট কৰা হয়। তো হেল্ল' বন্ধুসকল, অহাকালি যিটো আমাৰ মিটআপ আছে সেই মিটআপৰ বাবে আজি আমি এইখন প্ৰেছত আহিছোঁ আমাৰ বেনাৰখন বনাবলৈ। এই প্ৰেছত যিজনে কাম কৰে মানে যিজনৰ এই প্ৰেছখন হয় তাৰ আমি এতিয়া ইন্ট্ৰডাকশ্যন ল'ম। দাদা ইফালে আহি পৰিচয় দিব। মোৰ নাম ৰজনী চৰকাৰ হয়, মই প্ৰেছৰ স্বত্বাধিকাৰী হয়। ইয়াত আপোনালোকে ডিজিটেল প্ৰিণ্টিং, অফছেট প্ৰিণ্টিং, ফ্লেক্সো প্ৰিণ্টিং আৰু এনি কাইণ্ডছ অফ চলিউশ্যন পাব, গ্লুচেন বৰ্ড পাব ইয়াতে। আমি এইফালে আমাৰ চাব ডিভিশ্যনত এনেকুৱা মেচিন অলপ কমেই আছে। আমাৰ ইয়াতে আহিলে আপোনালোকৰ ৰেটো মাৰ্জিনেবল হ'ব আৰু কম্ফৰ্টেবল ৰেট পাব। আপোনাৰ লগত ডিল বিহেভিয়াৰ হ'ব। অকল মই ইয়াতে বিজনেছ ডিল কৰিবৰ কাৰণে বহা নাই, মানুহৰ লগত ফ্ৰেণ্ডশ্বিপ, মানুহৰ লগত গুড ডিলছ, গুড বিহেভিয়াৰ এইবিলাক কৰিলে এটা প্ৰতিষ্ঠান লৈ ইয়াতে মই অকলে চলিবৰ কাৰণে নহয়, মোৰ আণ্ডাৰত 10জন মানুহ কাম কৰিব পাৰে। এটা প্ৰতিষ্ঠান চলালে আকৌ চেল বাচিবৰ কাৰণে মই ইয়াতে বহা নাই, 10জন মানুহ বাচিব। এটা সময় আছিল যে এটা ফ্লেক্স বনাবৰ কাৰণে 10 দিন আগত অৰ্ডাৰ দিব লাগিছিল প্ৰেছত, সেই কামবিলাক লৈ সেনে বাহিৰত দিব লাগিছিল, বেংগলত আমাৰ ইয়াতে উপলব্ধ নাছিল। এতিয়া কাষ্টমাৰৰ সুবিধা হৈছে, কালি হয়তো ৰাতিপুৱা আপোনাৰ প্ৰগ্ৰাম আছে বা ইভিনিঙত আছে, আপুনি 1 ঘণ্টামান আগত আহিলে আমি ইয়াৰ পৰা ছাপোৰ্ট পাই যাব। তো ঠিক আছে, থেংক ইউ ছ' মাছ। দাদা আপুনি এই কামটো কেতিয়াৰ পৰা আৰম্ভ কৰিছে? মানে এতিয়া মই 1 বছৰ আগতো মই প্ৰেছৰ বনাই ঘূৰিব লাগিছিল, মানে ভিলেজত অৰ্ডাৰ দি গৈছোঁ বেংগলত লৈ, তাৰপিছত বনাই আমাক দিছে। কিন্তু আপুনি কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছে? মই প্ৰথম আহিলোঁ ইয়াতে 1 বছৰমান হ'ল আৰু ইয়াতে পাইছোঁ। আৰু আপোনালোকে এইটো মেচিন ক'ৰ পৰা কিনিছে আৰু আনুমানিক ইয়াৰ দাম কিমান? আনুমানিক ইয়াৰ দাম 17 লাখমান হ'ব। 17 লাখ। আৰু এইটো আহিছে ফৰিদাবাদৰ পৰা। যদি আপোনাৰ যদি দৰকাৰ থাকে আপুনি বহিব আৰু সকলোখিনি কাম দাদাই কৰি দিব আৰু লগে লগে লৈ যাব পাৰিব। চাওক আপোনালোকে, অহাকালি আমাৰ ইভেণ্ট আছে ইউটিউবৰ, কিন্তু আজি আহিলোঁ আমি লগত বনালোঁ আৰু দাদা এতিয়া আমাক প্ৰিণ্ট কৰি দিব। আজি আহিছোঁ কিন্তু অহাকালিৰ কামটো আমাৰ আজি হৈ গ'ল, কিন্তু আগতে আমি 10 দিন 15 দিন 1 মাহ আগতে আমাৰ অৰ্ডাৰ কৰিব লাগিছিল, তাৰপিছতে হৈছে। ষ্টাৰ্ট কৰোঁ, আপুনি এবাৰ চাব পাৰে। আপুনি এবাৰ চলাওক। আরাম বসে নিবি।
বন্ধুসকল আপোনালোকে নিশ্চয় চালে যে আমাৰ মিটাৰৰ বাবে আমি যিটো বেনাৰ এইটো এই দাদাৰ প্ৰেছৰ পৰা বনালোঁ, ৰামধেনু প্ৰেছৰ পৰা বনালোঁ। মানে দাদাই আমাক এই দোকানৰ বা এই প্ৰেছখনৰ সম্পূৰ্ণ ডিটেইলছ দি দিব। আমি ডেছক্ৰিপশ্যন বক্সত সকলোখিনি কণ্টেক্ট নম্বৰ তাৰপিছত এড্ৰেছ দি দিম। আপোনালোকে যদি কোনোবাই ধুবুৰী ডিষ্ট্ৰিক্টৰ পৰা যদি এই প্ৰেছৰ যদি কাম কৰিব বিচাৰিছে, মানে আপোনালোকে যিকোনো ধৰণৰ পেইণ্টিং যদি কৰিব বিচাৰিছে, আপোনালোকে চাওক ইয়াতে আপোনালোকে ছেটআপৰ বাবে এইটো ৱালপেপাৰ বনাব পাৰিব, আঠা লগোৱা ৱালপেপাৰ বনাব পাৰিব। আৰু সেইবোৰ কাম কৰিবলৈ আপোনালোকে ডেছক্ৰিপশ্যন বক্সত থকা যিবোৰ ডিটেইলছ আছে সেই ডিটেইলছত আপোনালোকে যোগাযোগ কৰক আৰু এই দাদাৰ লগত যোগাযোগ কৰি আপোনালোকে আপোনাৰ কামবোৰ পৰিপূৰ্ণভাৱে কৰি লওক। তো থেংক ইউ দাদা, ইমান কম সময়ৰ ভিতৰতে আমাক এই সহযোগিতা কৰাৰ বাবে।